পখিলা, অ পখিলা, কি কৰি আছনো? অ মনোজ দা, এই মোবাইলতে মই কিবা প্ৰশ্ন অলপ চাইছো। আহা, কি বাতৰি ৰলা? তই দেখোন পৰীক্ষা দি উঠিলিয়ে, কি প্ৰশ্ন চাইছনো মোবাইলত? স্কুলৰ পৰীক্ষা প্ৰশ্ন নহয়, ইণ্টাৰভিউবোৰ আহিছে যে, তাৰে কোনো বাহিৰা প্ৰশ্ন চাইছো। অ, তাৰমানে তই এবাৰ চাকৰি কৰিবিয়ে ন? চেষ্টা কৰি চাওঁ, পাওঁনে নাপাওঁ পিছৰ কথা। দে দে, ভালেই হ'ব দে, তই চাকৰি পালে। কি হয়, কোনে চাকৰি কৰে? পখিলাৰ কথা কৈছো খুৰী। তাই চাকৰি কৰিব, দিনৰ দিনৰ মোবাইল টিপি থাকে। আৰু তোৰ দৰে এটা লগত দিনে ৰাতি লেকচাৰ মাৰি থাকিলে তাই চাকৰি কৰিব পাৰিব। চাকৰি কৰি একে গোটেইখন নদন বনন কৰি তুলিব। মা, তোমাৰ মুখত আহিল বুলি যি টি কথা নক'বাচোন। কি, তই মাৰ লগত তৰ্ক কৰিছ? সঁচা কথাটো ক'লে তৰ্ক কৰা নহয় মা। হ'ব দে পখিলা, থ, সেইবোৰ কথা বাদ দে খুৰী। হ'ব দিয়ক, মোৰ কাৰণে আপোনালোকে কাজিয়া লাগিবলগীয়া হ'ল। তোকো মই চাই আছো ৰ। পখিলা, মোৰ কাৰণে তই কথা শুনিবলগীয়া হ'ল, মই যাওঁ দে। মনোজ দা, বেয়া নাপাবা। হ'ব দে, তোক জানো মই কেতিয়াবা বেয়া পাব পাৰোঁ, মই আহোঁ দে। মাইনো বাৰু মনোজ দাকতো তেনেকৈ ক'ব লাগে, তেওঁ চাগে খুব বেয়া পাই গৈছে। অ' বা, ইমান ধুনীয়াকৈ সাজি কাচি ক'লৈ যাওঁ? মই মন্দিৰৰ পৰা আহোঁগৈ। তই মন্দিৰলৈ কিয় যাওঁ হা? কি বৰ বিচাৰি যাওঁ? এইজনী কি বৰ বিচাৰি যাওঁ? ইণ্টাৰভিউ আহি আছে, সেইকাৰণে সেয়া এভাগ মন্দিৰতে লৈ আহোঁগৈ। তই চাকৰিটো পালে মই বৰ ভাল পাওঁ বা, তেতিয়া মোৰ যি মন যায় তাকেই ল'ব পাৰিম। এৰা, মোৰ দৰে দুৰ্ভগীয়া এজনী কপালত চাকৰি মিলিব জানো? তই নিজকে কিয় ইমান দুৰ্ভগীয়া বুলি ভাবা বা? তোৰ দৰে বা এজনী পাই মই কিমান গৌৰৱ অনুভৱ কৰোঁ তই জান? তোৰ দৰে ভণ্টি এজনী পাই ময়ো বহুত গৌৰৱ অনুভৱ কৰোঁ। মই জীয়াই আছোঁ যদি একমাত্ৰ তোৰ কাৰণে জীয়াই আছোঁ। অ' বা, বল বল, তোৰ লগত ময়ো মন্দিৰলৈ যাওঁ। কি হ'ল, কোন ক'লৈ যাওঁ? অ' মা, বাই মই মন্দিৰলৈ যাওঁ বুলি ভাবিছোঁ। চুপ, কোনো ক'লৈকো যাব নোৱাৰ, ঘৰত থাক। আৰু তই একেবাৰে ধুন পেচ মাৰিবলৈ যা, মই যাম নোপোৱাকৈ। মা, বা মন্দিৰলৈ যায়, মন্দিৰলৈ যোৱা কথাটো তোমাক সুধি সুধি যাব লাগিব নেকি? বা, তয়ো মোৰ মুখে মুখে কথা কৈছ যে, চব এইজনীয়ে শিকাইছে তোক ন? মা, তোমাৰ এইবোৰ কথাই মই বেয়া পাওঁ। মোক তুমি যেনেকৈ তোমাৰ ছোৱালী বুলি ভাবা, বাকো তোমাৰ ছোৱালী বুলি ভাবিব নোৱাৰানে? মই কিবা এটা ভুল কৰিলে যে তুমি হ'বলৈ বুলি মানি লোৱা, বাই ভুল নকৰাকৈ তুমি বা কিয় যাব দেখি থাকা? এইবোৰ প্ৰশ্ন কৰিবলৈ চব তোক এইজনীয়ে শিকাইছে, যি কৰ কৰি থাক। ভণ্টি, তই মাক কিয় তেনেকৈ ক'লি? কিয় নকম বা, মায়ে তোৰ লগত কি ব্যৱহাৰ কৰে মই নাজানো বুলি ভাবিছ নেকি? ভণ্টিয়ে চব কথা গম পাই যে, মইতো তাইক একোৱেই কোৱা নাই। বা, কি ভাবি আছ, বল আকৌ। নাই নাই, একো ভবা নাই, আহ। ঐ, মোবাইল পিটিকি থাকিলে ভাত খাব নাপাওঁ, বহুত কাম পৰি আছে, মোবাইলটো থ, কামত লাগ। আৰু আজি আলহীও আহি আছে। ক'ৰ আলহী মা? ক'ৰ আলহী, কোন আলহী, কিয় আহিছে পিছত গম পাবি, এতিয়া কামত লাগহি। মা, তুমি কিয় তেনেকৈ কোৱানো? মই দেখোন চব কাম কৰোৱেই, টাইম পালে মোবাইলটো অকণমান চাওঁ। মোবাইলটোত মই যি টি বস্তু চাই নাথাকো নহয়, মোৰ ইম্পৰ্টেণ্ট বস্তু কিছুমান আছে, সেইবোৰে চাওঁ। মই হ'বলা নাজানো, তই মোবাইলত কি চাই থাক, এনেহে তাই ইম্পৰ্টেণ্ট বস্তু চাই। এই মোবাইলটোৱে কিমান ল'ৰা ছোৱালীক ধ্বংস কৰিছে মই নাজানো হ'বলা। মা, মোবাইলটো নিজে ব্যৱহাৰ কৰাৰ ওপৰতহে ভাল বেয়া নিৰ্ণয় কৰিব পাৰি, তুমি এনেই ঘপককৈ নক'বা যি টি কথা। তাই মোৰ কথা কেইটাবা আহিছে, মই যেনিবা একো নাজানোৱে। কোন আলহী অহাৰ কথা ক'লে বাৰু? ভণ্টিও নাই, কিবা ভয়হে লাগিছে দেখোন। ভণ্টিও নাই, দেউতাও নাই, মায়ে আলহী মাতিছে। ঐ পখিলা, কি কৰি আছ? অ মনোজ দা, এই এনেই বহি আছো, শুনাচোন কথা এটা কওঁ। মাৰে ঘৰত আছেনে নাই? তোৰ মাৰিজনীৰ পৰা ঘৰলৈ যাবই ভয় লাগে নহয় তহঁতৰ। একো নহয়, আহা পটককৈ যাবা। কি হ'ল পখিলা, কিয় মাতিছিলি? মনোজ দা, তুমি ক'লৈ যোৱানো? এ নাই, এনেই ওলাই আহিছো। শুনাচোন, মায়ে কৈছে আমাৰ ঘৰলৈ হেনো আজি কোনোবা আলহী আহিব, দেউতাও নাই ঘৰত, ভণ্টিও নাই, মোৰ বৰ ভয় লাগিছে, তুমি পাৰিলে এপাক আহিবাচোন। দেউতা আৰু ভণ্টি নাথাকিলে মায়ে যি টি আলহীবোৰ মাতি মোক কথা পাতিবলৈ দিয়ে, মোৰ বৰ ভয় লাগে। মাৰে কাৰণে আহিবই মন নাযায়, তথাপিও তই কৈছ যেতিয়া মই এপাক আহিম, মই এতিয়া যাওঁ দে। অ যোৱা। এইজনীক যেনে তেনে বুদ্ধি কৰি ল'ৰাটোলৈ দিব পাৰিলে মই বাচিছো আৰু। কাণখন একেবাৰে টান মাৰি ধৰিছে, হয়নে নহয় চাই আহোঁগৈ ৰ। অ, তুমি পালাহি, বাটত আহোঁতে কিবা অসুবিধা আছিল নেকি? নাই নাই, একো অসুবিধা হোৱা নাই। আহা বহিলো আহি, তোমাৰ চাগে ভাগৰে লাগিছে, আমাৰ আকৌ গাঁৱলীয়া ৰাস্তাবোৰ বৰ সলাব মাজে, তুমি চাগে গাড়ী চলাই আহোঁতে কষ্টই পাইছা। নাই নাই, আহা ভিতৰলৈকে আহা। খুৰী, আপোনালোকৰ ছোৱালীজনীক মান দিয়ক আকৌ। অ আহিব আহিব, তাই তোমাৰ কাৰণে পাকঘৰত কিবা কিবি বনোৱাত লাগিছে, মই মাতিছো ৰবা। পখিলা, অ পখিলা, আচোন আলহী পালেহি নহয়, আহিব ৰবা, মোৰ ছোৱালীজনী একেবাৰে কামে বনে পাকৈত, তাই ৰান্ধি বাঢ়িও বৰ ভাল পায়। মা, এইজনীয়ে মোৰ ছোৱালীজনী, তোমালোকে কথা পাতা, মই পাকঘৰৰ পৰা আহোঁ। পখিলা, তই কথা পাত দেই, আপুনি ইয়ালৈ কিয় আহিছে? মই তোমাক বিয়া পাতিব বিচাৰোঁ পখিলা। কিন্তু মই এতিয়া বিয়া নহওঁ। কিয়, তোমাৰ মায়ে দেখোন বিয়া দিম বুলিয়ে কৈছে পখিলা। অ মনোজ দা, আহা আহা। অবিনাশ, তই কি খবৰ, বহুদিনৰ মূৰত তোক দেখিলোঁ দেখোন, তোৰ ল'ৰাটো খবৰ কি, আৰু মানুহজনীৰ ভালনে? অ ভাল ভাল, তোৰ ইহঁতৰ লগত কেনেকুৱা চিনাকি, ইয়াত আজি তোক প্ৰথম দেখিলোঁ যে। নাই নাই, ইহঁতৰ মাকৰ লগত মোৰ চিনাকি। দে দে, মই যাওঁ দে, তহঁতে কথা পাত। ৰ ৰ, যাবি ৰ,
ইমান দিনৰ মূৰত তোক লগ পাইছো, বহচোন অকণমান কথা পাতো। নালাগে দে, মোৰ দেৰি হৈছে, মই যাওঁ। এই একো নহয় দে, বহ, নেলাগে দিয়া, তোমালোকে কথা পাতা, মই যাওঁ। চাল্লা, তাৰ চৰিত্ৰ মই নাজানো বুলি ভাবিছে। বিয়া পতাৰ পিছতো, ল'ৰা ছোৱালী থকাৰ পিছতো লোকৰ ঘৰে ঘৰে ছোৱালী চাই ফুৰে। খুৰী, আপোনাক মই আজি এটা কথা কওঁ। মই জানো আপুনি পখিলাক ইমান ভাল নাপায়, কিন্তু ভাল নাপালে বুলিয়ে যে আপুনি এজন বিয়া পতা বিবাহিত পুৰুষলৈ তাইক বিয়া দিব, তেনেকুৱা কথা আপুনি ক'ত পালে? আপুনি ভালদৰে জানে এই ল'ৰাজন যে আজি আহিছিল সি বিয়া পতা, তাৰ এটা ল'ৰাও আছে। চাকৰি কৰিলে বুলিয়ে আপুনি এজন বিবাহিত পুৰুষলৈ তাইক বিয়া দিব? তাইৰ কথা আপুনি অকণো নাভাবে দেখোন। আপোনাৰ ঘৰত মই আপোনাৰ পৰা অপমান হবলৈ অহা নাই, মাত্ৰ এটা কথা মনত ৰাখিব, পখিলাৰ লগত আপুনি যি টি ব্যৱহাৰ নকৰিব। মই আহিছো এতিয়া। তুমি কেতিয়া আহিলা মামাৰ ঘৰৰ পৰা? মই কালি সন্ধিয়া আহিলো মনোজদা। তুমি হেনো এইকেইদিন আমাৰ ঘৰলৈ যোৱা নাই, বাক মই সুধিছো নহয় তুমি গৈছানে নাই। অঁ নাই যোৱা। কিয়? কিনো ক'ম, সিদিনাখন তোমাৰ বাক চাবলৈ ল'ৰা এজন আহিছিল আৰু ল'ৰাজনে মোক দেখা পাই পলালে। কিয়? ল'ৰাজন দেখোন বৰ ভাল আছিল বোলে, আৰু তেওঁ চাকৰি কৰে বোলে দেখোন। চাকৰি কৰে, কিন্তু ল'ৰাজনে বিয়া পতা, তেওঁ এখন সুন্দৰ সংসাৰ আছে আৰু তাৰ ল'ৰা এটাও আছে, তাক মই ভালদৰে চিনি পাওঁ। অ' সি বিয়া পতাহে নেকি, মই থাকিব লাগিছিল, তাক ভাল দিলো হয়। মই তোমালোকে মোৰ নিজৰ ভণ্টি নহ'লেও মই তোমালোকক মোৰ নিজৰ ভণ্টি বুলিয়ে ভাবোঁ, কিন্তু তোমালোকৰ মাজনীৰ কাৰণেহে। মনোজদা, মাৰ কথা বাদ দিয়া, তুমি যেনেকৈ আমাক তোমাৰ নিজৰ ভণ্টি বুলি ভাবা, আমিও তোমাক আমাৰ দাদা বুলিয়ে ভাবোঁ। মই যোৱা, স্কুল দেৰি হ'ব তোমাৰ। একেজনী মাকৰ নহ'লেও বাইক ভনীয়েক দুইজনীৰে মিলা প্ৰীতিবোৰ দেখিলেই ভাল লগা, কিন্তু মাকজনীহে। মই তোমাৰ লগত নাথাকো, বা যদি ঘৰৰ পৰা ওলাই যায় তেনেহলে বাৰ লগত ময়ো যাম। কিয়?
তই যাবি, তাই যাওক আকৌ, মই তাইকে উলিয়াই পঠিয়াইছো। কিন্তু মই তোমাৰ লগত নাথাকো, মই বাৰ লগতে যাম। বলা বা, বা কি চাই আছা, বলা ইয়াৰ পৰা যাওঁগৈ। ভণ্টি, তই মোৰ লগত যাব নালাগে, মোৰহে মা নাই, তোৰতো মা আছে, তই মাক এৰি কিয় যাব লাগে। নহয় বা, আজিৰ পৰা মোৰ মা দেউতা কোনো নাই, বল আমাৰ দুইজনীয়ে মা দেউতা কোনো নাই, আমি দুইজনী অনাথ। মৌ, তই কিয় তেনেকুৱা কৰিছ, তই ঘৰৰ পৰা ওলাই গ'লে মই কেনেকৈ থাকিম। হয় নেকি, মই ঘৰৰ পৰা ওলাই গ'লে তুমি থাকিব নোৱাৰা, কিন্তু এটা কথা, বা ওলাই গ'লে ময়ো থাকিব নোৱাৰোঁ ঘৰত। নালাগে, তহঁত এজনী ওলাই যাব নালাগে, ঘৰতে থাক, ঘৰৰ মানুহ ঘৰতে থাক। তুমি মোক কথা দিয়া, বাৰ লগত আজিৰ পৰা যাতে তুমি বেয়া ব্যৱহাৰ নকৰা, নহ'লে বা ওলাই নগ'লেও মই ওলাই যাম আজি এইখন ঘৰৰ পৰা। হ'ব, মই কথা দিছোঁ, মই আজিৰ পৰা বাৰক একো বেয়া ব্যৱহাৰ নকৰোঁ। তোক যেনেকৈ মৰম কৰোঁ, বাৰকো মই তেনেকৈ মৰম কৰিম। পখিলাও, তই মোক ক্ষমা কৰি দে, আজিৰ পৰা মই তোৰ লগত কেতিয়াও বেয়া ব্যৱহাৰ নকৰোঁ। যা, এতিয়া দুইজনী ভিতৰলৈ যা।